হাই এভরিওয়ান, আজি আমি দুপৰীয়াই সোনকালে ভাত পানী খাই কিনে ওলাই আহিলোঁ এখন ফেনৰ দোকানলৈ। মানে আমাৰ কি হ'ল, ফেনখন আমাৰ হঠাৎ চলি আছিল, হঠাতে মানে বেয়া হৈ গ'ল। এতিয়াতো আৰু ভাল কৰিব দিলেতো আৰু গৰমৰ দিন ন, আৰু দুদিন তিনিদিন ৰাখিব, গতিকে এখন নতুন ল'ম বুলি আমি দোকানলৈ আহিলোঁ। কিন্তু দোকানত ঘূৰি পকি চাই কিনে সকলোৱে ক'লে যে মানে আমি নৰ্মেল ফেন ল'ম বুলি ভাবিছিলোঁ, কিন্তু নৰ্মেল ফেন নল'লোঁ। আজিকালি এখন নতুন ফেন ওলাইছে বোলে এটমবাৰ্গ বুলি, আৰু BLDC ফেন বুলি কয় নেকি, এইখনত বোলে 65% মানে বিলটো কম আহে। আৰু আজিকালিতো বিলবিলাক বহুত আহে ন, গতিকে এইখন ফেনত বোলে বিলটো কম আহে, সেয়ে গতিকে আমি আৰু এইখন ফেনে ল'ম বুলি মানে সিদ্ধান্ত ল'লোঁ। তাৰপিছত আমি মানে গোটেই যিমান দোকান গৈছোঁ আৰু সকলোৱে কৈছে যে এইখন ফেন ভাল, আৰু কিছুমানে লৈছে, যিবিলাকে লৈছে সেইবিলাকেও কৈছে যে মানে এইখন ফেন বোলে বহুত ভাল, সেয়ে আমিও এইখন ফেনে ল'লোঁ। এতিয়া আমি লৈ কিনেতো আমিতো আৰু এইখন ফেন কেনেকৈ ফিটিং কৰে নাজানিম ন, আৰু ৰিম'ট আছে, লাইটো জ্বলে, আৰু গতিকে সেইকাৰণে ল'ৰাটোক ক'লোঁ যে আমাক মানে ওপৰৰখিনি ফিটিং কৰি দিলেই হ'ল গোটেইখিনি লগাই কিনে। তাৰপিছত ল'ৰাটোৱে ক'লে হ'ব দি দিম। তাৰপিছত ল'ৰাটোৱে এইফালে মানে ফিটিং কৰি আছে, আমাৰ এইফালে বিলটো মানে দি আছে আৰু পইচাটো। তাৰপিছত আৰু এইফালে ল'ৰাটোক আমি ফিটিং কৰিব দিছোঁ মানে ওপৰৰখিনি ধুনীয়াকৈ, সি আৰু তাঁৰ চাৰ লগাই ধুনীয়াকৈ ফিটিং কৰি দিছে। আমি ক'লোঁ যে বাকীখিনিতো আৰু ঘৰত লগাব পাৰিম আৰু নৰ্মেল ফেনৰ দৰে, আৰু মানে ইয়াতে ৰেগুলেটৰটো বোলে ল'ব নালাগে, ৰেগুলেটৰটো দিলে মানে স্পীডটো কম হৈ যায়, সেইকাৰণে আৰু আমি এই ৰেগুলেটৰৰ কানেকশ্যনটো খুলিব লাগিব। গতিকে আমি আৰু এটা ল'ৰাক ফোন কৰিছোঁ, সি আৰু কৈছে হ'ব মই ঘৰত গৈ ৰেগুলেটৰটো খুলি দিম। গতিকে ৰেগুলেটৰ কানেকশ্যন এতিয়া আৰু বিচনাৰ পৰাই আৰু ৰিম'ট মাৰি কিনে আমি ফেনখন চলাব পাৰিম। এয়া আমি আহি ঘৰত আহি ফেনখন লগালোঁ, এতিয়া ফেন চলি আছে ধুনীয়াকৈ, ৰিম'টেদি বিচনাৰ পৰা আৰামত একদম।